তেতিয়া যেতিয়া লোকসভা নির্বাচনৰ কথা উলাইছে তেতিয়াৰ পৰাই কৈ আছো যে আমি 14 খনত খেলিম মই যেতিয়া আমি বুলি কওঁ এটা অকল কংগ্ৰেছ দলটো বুজা নেকি বিৰোধী যেটো ঐক্য মঞ্চ আমি অসমত বনাইছো ইণ্ডিয়া বুলি যেটো আমি গোটেই ভাৰতবৰ্ষত এলায়েন্স বনাইছো মই তাৰ অংগ নহয় জানো আৰু অসমততো আমাৰ মঞ্চখনৰ মই সভাপতি মই যেতিয়া আমি বুলি কওঁ এটো অকমান বুজাত হয়তো বিভ্রান্তি হ'ব পাৰে বা মই দীঘলে মোক ফটককে সুধিছে আমি 14 খনত খেলিম মানে অকল ভূপেন বৰাই নেখেলে অকল কংগ্ৰেছ নহয় আমি সকলো বিৰোধী উমৈহতীয়াভাৱে 14 খনত খেলিম হিমন্ত বিশ্ব শর্মায় রাহুল গান্ধীক রাজনৈতিক নিরক্ষর বলে আখ্যা দিয়েছে ঠিকই আছে তেওঁ রাজনৈতিক বহুত অক্ষর কারণে মানুষ ডিএনএ কথা শুনে থাকে যেগুলি নেতার এটা পূজা পাতল লাগি আছে তখন দেখুন শিক্ষাগত অর্হতা কেতিয়াবা কয় এম এ কেতিয়াবা কয় মই স্কুল যোৱাই নাই তেওঁলোকে যিগৰাকীক ভাৰতবৰ্ষৰ শিক্ষামন্ত্ৰী পাতিছিলে তেওঁ দেখোন চাৰ্টিফিকেটখনেই আজিলৈকে নোলালে আমিতো এইবিলাক কথা ক'ব বিচৰা নাই কিন্তু কেতিয়াবা কেতিয়াবা অলপ মুখ্যমন্ত্ৰীগৰাকীও কথা বতৰাত সংযত হ'লে ভাল কাৰণ যদি প্ৰশ্ন আহে তাৰ উত্তৰো আছে প্ৰশ্ন আহে আৰু উত্তৰ দিবলৈ আমি ভয় নাখাওঁ আমি উত্তৰ দিয়া কামত লাগি থাকিব বিচৰা নাই মূল মৌলিক সমস্যাবিলাকৰ পৰা মুখ্যমন্ত্ৰীয়ে বিষয়টো ভালকৈ কটাব বিচাৰে আমি সেইকাৰণে আঁতৰি থাকিব বিচাৰিছোঁ আপোনালোকে 14খন আসনৰ কিমান পাম বুলি ভাবিছে নহয় কিমান পাম মই কিয় ক'ব লাগে বডীৰ মানুহক সোধক চাঙে চাঙে গৈ আছোঁ ৰাইজক সোধক তেওঁলোকৰ অহংকাৰ তেওঁলোকে কৈ আছে অৰুণোদয় বতাহে আমাক উৰুৱাই লৈ যাব ৰাইজে কৈ আছে অৰুণোদয় নোপোৱা মানুহে আমি ধুমা বতাহ সৃষ্টি কৰিম আপুনি মই ৰাইজৰ মাজত আছোঁ এতিয়া আমি চাঙে চাঙে আজি প্ৰথম পৰ্যায় শেষ হ'ব ইয়াৰ পাছত আমি চৰে চৰে গৈ আছোঁ ইয়াৰ পাছত পাহাৰে পাহাৰে গৈ আছোঁ মোৰ দায়িত্ব হৈছে কৰ্ম কৰা ৰাইজৰ দায়িত্ব হৈছে সিদ্ধান্ত লোৱা আৰু বিজেপিৰ দায়িত্ব হৈছে ঘোষণা কৰা হৈ যাব কেতিয়া উত্তৰ দিম মই একচুৱেলি ৱৰ্কিং প্ৰেচিডেণ্ট কমলক্ষ পুৰকেশক কৈছিলোঁ মইতো ওলাই আহিলোঁ আপুনি জানে মই মুখততো তেওঁক আমি টিভিৰ জৰিয়তে অলৰেডি ক'লোৱেই মইতো কৈছোঁ মই কি বুলি কৈছোঁ যে চৰকাৰী সকলো অনুষ্ঠান প্ৰতিষ্ঠানলৈ মাননীয় বিধায়কসকলক নিমন্ত্ৰণ কৰাটো চৰকাৰৰ দায়িত্ব কোনটো ৰাজনৈতিক কোনটো উন্নয়নমূলক সেইটো চাই চিতি যোৱাটো বিধায়কসকলৰ দায়িত্ব